खानापारात सोनवाल केबिनेटर बैठक बड़ुकसारी स्वायत्तशासित परिषदत अनुमोदन हस्त अनुसूचीर बहिर्भूत एलेका सामरी गठन हब परिषद सरकारी सहयोगी भाषा हब बड़ो भाषा एडवोकेट जेनेरल केबिनेट मर्यादा गाँवबुढ़ार दरमहा 6,500 ले वृद्धि हब खानापारात सोनवाल केबिनेटर यह बैठक और यह केबिनेट बैठक एक समूह सिद्धांत लिया है आमार ऑयल एक्सप्लोरेशन कारण आम 10% शेयर लब इक्विटी दी और सीमते ऑयल इंडियार लगत और नामरूप एन ऑयल फील्ड प्राय 30 कोटी टका मानने शेयर लग इक्विटी दी दिखाने 30 कोटी गति के मानने आज केबिनेटे अनुमोदन दी द्वितीय कथा हल 30 बीघा माटि आमार गवर्नमेंट माटी आमार रीजनल सेंटर फॉर नेशनल फिशरी डेवलपमेंट बोर्डक 30 बीघा माटी आमिन गांव दिया तार पिछत आरु एटा अन्यता गांवबुढ़ाकले इमान दिन अहोमत तेआलोके 6,500 टका पाई आछिल गति आजि केबिनेटे अनुमोदन दिछे जे गांवबुढ़ाकले प्रति माहे माहे एटा 9,000 टका कोइ लाभ करिबो तार उपरियो आमार एटा कथा आछिल जे एबार आमि जितु एपीएससी परीक्षा हब एपीएससी परीक्षात आमि अहोमिया पेपर अहोमिया भाषा अहोमिया पेपर आमि मेन्डेटरी कर दिसिलु किन्तु एतिया बराक भेली अकल बराक भेली कारणे एटा रिलेक्स कर दिया हैछे बराक भेलीर क्षेत्रत किसुमान विभिन्न कम्यूनिटी आछे जेने मणिपुरी आछे बा अन्यान्य कम्यूनिटी आछे गतिके तेओलोकर क्षेत्रत तेओलोके अहोमिया भाल नाजाने भालके बंगालियो भालके नाजाने बा बड़ो भालके नाजाने गतिके तेओलोकर क्षेत्रत एतु माने एपीएससीत सेइ बराक भेलीर केन्द्रीयटोर कारणे एइ এইটো মানে কম্পালসরি নহয় এইটো তেলো নালাগে আর তেলো এইটো পরীক্ষা দিব নালাগে তেলো কারণে সেইটো পরীক্ষা দিন কারণ সেইটোর পর এডিশনাল মার্ক নাহে আসলতে গতি সেইটো তেলোকর কারণে এক্সেম করা আছে বড় ভেলির কারণে কারণ তেলো বেঙ্গলি অসমিয়া বড় এই তিনটা ভাষাত এপিএসসি এখন পেপার দিব লাগিছিল তো তেলো এইটো দিব নালাগে এই বড় ভেলির স্টুডেন্টখিন ক্ষেত্রে এইটো মানে হেরি করা আছে অন্যান্য ক্ষেত্রত যিবিলাক আমাৰ ডেভেলপমেন্টৰ কাউন্সিল হৈছিল ডেভেলপমেন্ট কাউন্সিলৰ মানে ডেভেলপমেন্ট কাউন্সিলৰ মেম্বাৰৰ সংখ্যা মেক্সিমাম 25 মিনিমাম 25 আৰু মেক্সিমাম 45 কৰা আছে যিবিলাক ডেভেলপমেন্ট কাউন্সিল আমি দিছিলোঁ তাৰে মেম্বাৰৰ সংখ্যা মানে 25 মিনিমাম হ'ব লাগিব আৰু মেক্সিমাম 45 জন হ'ব পাৰিব গতিকে সেইটো কৰা হৈছে আৰু তাতে চেয়াৰমেন और ভাইস চেয়ারম্যান থাকিব গৰি হেইটো ব্যৱস্থা আছে তাৰ পিছত আমাৰ অন্য এটা কথা আছে যে আমাৰ বিটিডি এলেকাৰ বিভিন্ন সাইনবোর্ড সমূহ এটা ইংলিছ আৰু বড়ো ল্যাংগুৱেজতে গোটেই সাইনবোর্ড বিলাক লিখা আছে গতিকে আজি কেবিনেটে সিদ্ধান্ত লৈছে যে বিটিডি এলেকাত মানে সাইনবোর্ড সমূহ মানে ইংলিছ আৰু বড়ো ল্যাংগুৱেজতে লিখা আছে তাৰ ওপৰিও অসমীয়া ভাষাতো তাত লিখিব লাগিব আজি কেবিনেটে সেইটো সিদ্ধান্ত লৈছে এইটো বাধ্যতামূলক হ'ব যে সাইনবোর্ডবিলাকত অসমীয়া ভাষাও লিখিব লাগিব মানে ইংলিছ বড়োৰ উপৰিও অসমীয়া ভাষা লিখিব লাগিব সেইটো এটা আজি সিদ্ধান্ত হৈছে গতিকে আমাৰ অন্য এটা সিদ্ধান্ত হৈছে আমাৰ এপিএসসির আগতে মিনিমাম মেম্বাৰৰ ভিতৰত আগতে আছিল যে এপিএসসির মিনিমাম মেম্বাৰ মহিলা এগৰাকী থাকিব লাগিব আগতে সেইটো নিয়ম আছিল কিন্তু আজি কেবিনেটে কৈছে যে সেইটো নহয় যদি প্ৰয়োজন হয় বেছিও থাকিব পাৰে গতিকে মিনিমাম 1 শব্দ যিটো আছিল সেইটো আজি উঠাই দি পেলাই অপেন কৰি দিয়া আছে গতিকে দৰকাৰ হ'লে বেছিও থাকিব পাৰে সেইটো কথা আৰু অন্য কথাটো হ'ল কি যে অসমৰ চাহ বাগিচাত অসমৰ চাহ বাগিচা 428খন চাহ বাগিচাত আমাৰ যিবিলাক ছাত্ৰ ছাত্ৰী পঢ়ে চাহ বাগিচাৰ ল'ৰা ছোৱালী পঢ়ে গতিকে তেওঁলোকৰ ডে বোর্ডিং আৰু ব্ৰেকফাষ্ট আৰু লাঞ্চ এই গোটেইখিনি আৰু ফ্ৰী ইউনিফৰ্ম অসম চৰকাৰে বহন কৰিব এই ক্ষেত্ৰত 428খন চাহ বাগিচাৰ স্কুলত গতিকে ডে বোর্ডিং ব্ৰেকফাষ্ট আৰু লাঞ্চ আৰু তাৰ উপৰিও আমাৰ এইটো ফ্ৰী ইউনিফৰ্ম